যোৱা সময়ছোৱাত আমাৰ বিৰুদ্ধেই কেইজনমান দুষ্টচক্ৰই আমাৰ একাংশ সদস্যই কিছু ৰাজনৈতিক ব্যক্তিৰ পৰিচনাত পৰি আমাৰ বিৰুদ্ধে কিছু কথা ৰাজহুৱা কৰি জনমানসত হেয় প্ৰতিপন্ন কৰাৰ এটা পৰিৱেশ ৰচনা কৰিলে এই কথাটোক আজি আমি আলোচনা কৰিছোঁ সদৌ অসম অনুসূচী আজি ছাত্ৰ সন্থাৰ বৰ্ধিত কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভাত আৰু আজি আমাৰ মাজত উপস্থিত থকা সভাত উপস্থিত থকা 17খনকৈ জিলা সমিতিয়ে এই গোটেই বিষয়টোক নিন্দা প্ৰকাশ কৰিছে উদ্বিগ্নতা প্ৰকাশ কৰিছে আৰু আৰু যি এই ভুৱা বাতৰি প্ৰচাৰ কৰিলে এই বাতৰিটোক গৰিহণা যোগাইছে আৰু আজি আমি এই সভাতেই কেইটামান গুৰুত্বপূৰ্ণ প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ যে আমাৰ সংগঠনৰ সাধাৰণ সম্পাদকৰ দায়িত্ব বহন কৰি থকা পৰশজ্যোতি দাস আৰু মুখ্য সাংগঠনিক সম্পাদকৰ দায়িত্ব বহন কৰি থকা শিৰোদ কুমাৰ দাসক সংগঠনৰ সংবিধান অৱমাননা কৰাৰ অপৰাধত আজি সভাৰ সাধাৰণ সদস্য পদৰ পৰা বহিষ্কাৰ কৰা হৈছে আৰু আহি থকা দিনত যদি তেওঁলোকে আমাৰ সংগঠনৰ চিল পেড ব্যৱহাৰ কৰে তেতিয়া তেওঁলোকৰ ওপৰত আইনী ব্যৱস্থা লিগেল একশ্যন লোৱাৰ এক প্ৰস্তাৱ আজি সভাই গ্ৰহণ কৰিছে দ্বিতীয়তে আৰু এটা কথা হৈছিল যোৱা সময়ছোৱাত শিৱসাগৰ জিলা সমিতিখনৰ ওপৰত যি এক অভিযোগ উত্থাপন হৈছিল এই অভিযোগটোৰ সম্পৰ্কত কোনো ধৰণৰ বৈধ তথ্যগত প্ৰমাণ নথকাৰ বাবে আজি তেওঁলোকৰ অভিযোগটো খণ্ডন কৰিছে সভাই আৰু তেওঁলোকক দোষমুক্ত বুলি ঘোষণা কৰিছে আৰু সেই প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে আৰু তেওঁলোকক আহি থকা দিনত কাম কাজ চলাই নিবৰ কাৰণে অনুমতি প্ৰদান কৰিছে তৃতীয়তে 2024 বৰ্ষত অনুসূচিত জাতিৰ যিসকল সুসন্তানে উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হৈ জাতিটোৰ কাৰণে গৌৰৱ কঢ়িয়াই আনিলে তেওঁলোকক এক বিশেষ অভিনন্দন অনুষ্ঠানৰ জৰিয়তে অভিনন্দন জনাবৰ কাৰণে অনুষ্ঠান আয়োজন কৰিবৰ কাৰণে আজি সভাই এক প্ৰস্তাৱ গ্ৰহণ কৰিছে তৃতীয়তে আমাৰ অনুসূচিত জাতি ৰাইজৰ সৰ্বাংগীন উন্নতি আৰু প্ৰগতিৰ কাৰণে এখন অনুসূচিত জাতিৰ উন্নয়ন পৰিষদ লাগে বুলি আমি চৰকাৰক দাবী জনাবৰ কাৰণে হেঁচা প্ৰয়োগ কৰিবৰ কাৰণে আজি সভাই এক প্ৰস্তাৱ গ্ৰহণ কৰিছে মূলতঃ এইকেইটাই আজি সভাৰ মানে মূল প্ৰস্তাৱ সহকাৰী সাধাৰণ সম্পাদক জগদীশ দাসক ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক ৰূপে দায়িত্ব প্ৰদান কৰা হৈছে আৰু আজি সভাতে সন্থাৰ জ্যেষ্ঠ সদস্য বিপুল হীৰা ডাঙৰীয়াক কেন্দ্ৰীয় সমিতিৰ উপসভাপতিৰ পদত অধিষ্ঠিত কৰা হৈছে